মন কুকীৰ্তি পোহৰলৈ আহিছে বিতৰ্কিত মানস চলিহাৰ টকাৰ বাবে টার্গেট কৰিছিল বহু ধনবান লোকক এতিয়াও সন্ধান নাই মানসৰ দুটা পিস্তলৰ দিশপুৰ আৰক্ষীৰ আলোহী হোৱা মানস চলিহাৰ কুকীৰ্তিৰ কথা যেন শেষ হৈ নাহে মানস আৰক্ষীৰ জালত পৰাৰ পাছতে বুখ খুলিছে এজনৰ পাছত আনজনে তিনি দিনৰ ট্ৰেঞ্জিট ৰিমাণ্ডত থকা মানসক আজি চি জে এম আদালতত হাজিৰ কৰাই পুনৰ জিম্মাত লয় দিশপুৰ আৰক্ষীয়ে আদালতলৈ নিয়াৰ পূৰ্বেও আৰক্ষীয়ে মাৰাথন জেৰা চলায় মানসক কিন্তু দিশপুৰ আৰক্ষীয়ে কেৱলমাত্ৰ প্ৰদীপ মেধিয়ে দিয়া গোচৰৰহে তদন্ত কৰিব কিন্তু মানসলৈ আৰক্ষীৰ প্ৰশ্ন আলফাৰ শিবিৰত বন্দী হৈ থকা মানস বৰগোহাঁইৰ সৈতে কি সম্পৰ্ক মানস চলিহাৰ তাৰ উত্তৰ বিচাৰিও আৰক্ষীৰ জেৰা মানস চলিহাক এতিয়া প্ৰশ্ন উঠিছে বহু লোকক প্ৰবঞ্চনা কৰা মানস চলিহাই মানস বৰগোহাঁইকো কৰিছিল নেকি প্ৰবঞ্চনা সেয়াও জেৰাত সোধা পোছা কৰিছে দিশপুৰ আৰক্ষীয়ে আনহাতে দিশপুৰ আৰক্ষীয়ে এতিয়াও মানসৰ পিষ্টল দুটাৰ সন্ধান উলিয়াব পৰা নাই কৰ পৰা মানসৰ হাতলৈ আহিছিল দুটাকৈ পিষ্টল তাৰ তথ্যও বিচাৰি নিৰন্তৰ জেৰা কৰিছে আৰক্ষীয়ে আনহাতে মানসৰ প্ৰবঞ্চনাৰ বলি হোৱা এগৰাকী ভুক্তভোগীৰ পৰিয়ালে সোমবাৰে মুখ খুলিছে ঘটনা অনুসৰি সিদ্ধাৰ্থ বৰগোহাঁই নামৰ এজন লোক প্ৰবঞ্চনাৰ বলি হৈছিল মানস চলিহাৰ কিন্তু ইয়াৰ পাছতে ৩ জানুৱাৰী ২০২৩ত এটা পথ দুৰ্ঘটনাত ৰহস্যজনকভাৱে মৃত্যুক আঁকোৱালি লৈছিল সিদ্ধাৰ্থই সিদ্ধাৰ্থ বৰগোহাঁইৰ পৰাও মানস চলিহাই সৰকাইছিল কেইবা লক্ষাধিক টকা কেমেৰাৰ সন্মুখত সেই কথা স্পষ্ট কৰিছে সিদ্ধাৰ্থ বৰগোহাঁইৰ পিতৃ মাতৃয়ে সিদ্ধাৰ্থ বৰগোহাঁইৰ মৃত্যুৰ আঁৰতো মানস চলিহা জড়িত থকাৰ সন্দেহ কৰিছে পৰিয়ালে ব্যৱসায়টো কি কাৰণে স্তম্ভিত হৈ গ'ল নাজানো মই বন্ধ হৈ গ'ল কিন্তু তেতিয়া তাৰ পাছতে এইটো তেওঁৰ পৰা যে পইচা পাবলৈ আছে এই কথাখিনি বিভিন্ন ধৰণৰ ফোন চোন কৰোঁতে লগৰ ইজন ইজনৰ লগত কথা পাতোঁতে আৰু যিজন ল'ৰাৰ লগত মানে আচলতে যোগাযোগ আছে তাৰ দুজন কেইবাটাও সূত্ৰ দবা হৈছে সেই সূত্ৰে আমি জানিছোঁ যে মানস চলিহাই পইচা ইয়াক ভালেমান পইচা দিবলৈ বাকী আছে ক'ত ৰিচিপ্ট ফৰ্ম মানস চলিহা ১,৫,০০০ এনেকুৱা ২,০০০ এনেকুৱা টকা ৰিচিপ্ট কৰাও মই ৰিচিপ্ট পোৱাও মই মানে তাৰ তথ্যটো পাইছোঁ পাছত মই জানিছোঁ যে মানস চলিহাই যে পইচা এটা হিউজ এমাউণ্ট দিবলৈ বাকী থাকি গ'ল এই কথা আমি জানিছিলোঁ প্ৰথম কথা হ'লে মানস চলিহাই তাত কেনেকৈ আলফা কেম্পত কোনে কি স্বীকাৰ কৰিছে নকৰিছে এইটো সেইটো সেইটো থাকিবই সেইটো থাকিবই কিন্তু মই ভাবোঁ এতিয়া ইমিডিয়েট আমাৰ লগত যিজন ল'ৰা গৈছিলে তেওঁ কি জানে এইটো যদি আৰক্ষীয়ে যদি পুলিচে যদি তাক কায়ত্ব কৰি কথাবিলাক লয় অন্ততঃ এইটো প্ৰকৃততে দুৰ্ঘটনা পাছত কিন্তু তেওঁ কিমান দূৰ জানে কেতিয়াবা জানে এই কথাষাৰ অন্ততঃ ওলাব নেতা মন্ত্ৰীৰ সৈতে সম্পৰ্ক থকাৰ অচিলালৈ ধুৰন্ধৰ মানসে বহু লোকক জালত পেলাই অৱশেষত নিজেই জালত পৰিছে এতিয়া সকলোৱে দৃষ্টি ৰাখিছে দিশপুৰ আৰক্ষীয়ে মানসৰ পৰা এই প্ৰশ্নৰ উত্তৰ উলিয়াব পাৰিবনে বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট